মুসলমান খিলঞ্জিয়া আৰু প্ৰব্ৰজিত মুসলমান এই কথা স্পষ্ট কৰিছে মুখ্যমন্ত্ৰী বিপৰীতে জনগোষ্ঠীয় পৰিচয়হে বিচাৰে গৰিয়া মৰিয়া সকলে রাজ্য সরকারে দুর্ভাগ করিব অসমৰ মুসলমানক এভাগ খিলঞ্জিয়া মুসলমান এভাগ বাংলাদেশৰ পৰা প্ৰব্ৰজন কৰা মুসলমান অথবা মিয়া মুসলমান বুধবাৰে বিজেপিৰ মুখ্য কাৰ্যালয়ত আয়োজিত এখন সংবাদ মেলত এই কথা স্পষ্ট কৰি দিয়ে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই উই আর ইন প্ৰচেছ অফ আইডেন্টিফাই আনাদাৰ সেট অফ মাইনৰিটি পিপল who are not migrated to Assam. They are origin to this soil. So already the committee constituted for this purpose has given us certain parameter that who should be indigenous, considered to be indigenous minority. I think cabinet will come to a decision on this before 15 August. Obviously, here সীমাবদ্ধ থাকিব ব্রহ্মপুত্র উপত্যকাতে বরাকর ক্ষেত্রত এতিয়াও লোৱা নাই কোনো সিদ্ধান্ত বরাকর ইতিহাসটোৱে কমপ্লিট বেলে দিস ওয়াজ ডান ফর ব্রহ্মপুত্র ভ্যালি সো বরাকর কথা আমি এতিয়াও ডিল করা নাই কারণ বরাকর মাইনরিটি মানুহৰ মাজত তেখেত সকলে নিজেই বিচাৰে নাই দুটা হবৰ কাৰণে এটো আমি সুধিব লাগিব কারণ তেওঁলোক আছে তেওঁলোকৰ এতিয়া বহুত মানুহ অবিভক্ত বাংলাদেশ সিলেটৰ পৰা আৰু কিছুমান মুছলমান মানুহ আছে বরাকর বহুত শতিকা জোৰা আছে এটা তেওঁলোকে নিজৰ ভিতৰত দুটা ডেফিনেশ্যন বিচাৰে নাই সেইটোতো আমি নাজানো কিন্তু ৰাজ্যৰ গৰিয়া মৰিয়া সকলে নিজকে খিলঞ্জীয়া মুছলমানৰ ফলনি বিচাৰে জনগোষ্ঠীয় পৰিচয়হে আমি এই গোটেইখিনিক একেলগে বিচাৰিছো আৰু আমি জনগোষ্ঠীয় মৰ্যাদা বিচাৰিছো আৰু জনগোষ্ঠীয় মৰ্যাদা অবিহনে আমি সংখ্যালঘুৰ নামত সকলৰ লগত একাকাৰ হ'ব বিচৰা নাই আমাক সুকীয়া পৰিচয় লাগে আৰু জনগোষ্ঠীয় পৰিচয় লাগে আনকি জ্যেষ্ঠ অধিবক্তা নেকিবুজ্জামানে এন আৰ চি চূড়ান্ত নোহোৱাকৈ পৰিচয় পত্ৰ প্ৰদান প্ৰক্ৰিয়া বন্ধ ৰাখিবলৈও দাবী জনায় তেতিয়ালৈকে এন আৰ চিখন পূৰ্ণ পৰ্যায়ৰ এন আৰ চিখন সম্পূৰ্ণ নহয় তেতিয়ালৈকে মই ভাবোঁ যে যদি তেওঁলোকে সংখ্যালঘু চাৰ্টিফিকেটৰ যিটো কথা কৈছে ইছলাম ধৰ্মীয়ৰ ক্ষেত্ৰত মই কৈছোঁ এইটো কিন্তু এটা সমস্যাৰ সৃষ্টি হ'ব আগন্তুক দিনত ৰাজ্যৰ খিলঞ্জীয়া মুছলমানসকলে দীৰ্ঘ দিন ধৰি সুকীয়া পৰিচয় বিচাৰি আহিছে কিন্তু এই পৰ্যন্ত কোনো এখন চৰকাৰে গুৰুত্ব দিয়া নাছিল কিন্তু বৰ্তমানৰ চৰকাৰখনে খিলঞ্জীয়া মুছলমানৰ সুকীয়া পৰিচয় পত্ৰ প্ৰদানৰ বাবে ক্ৰমশ পদক্ষেপ গ্ৰহণ কৰিছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মাদ্ৰাছা শিক্ষাক লৈ সৰব হৈ উঠিল এ আই ইউ ডি এফৰ বিধায়ক হাফিজ ৰফিকুল ইছলাম কোরআন পড়াত আমাক মুখ্যমন্ত্রীয়ে বাধা দিব নোৱাৰে কাৰণ আমি কোরআন প্ৰেক্টিছ কৰিমেই বুলিও কয় বিধায়ক হাফিজ ৰফিকুল ইছলামে মন্তব্য আগবঢ়াইছো কালি তেখেতৰ অলপ ভুল ভাঙিছে অলপ আৰু মই ভাবো কেইদিন পিছত আৰু ভাঙিব আগততো তেখেত কৈছিল যে মাদ্ৰাছা এজন ডক্টৰ ইঞ্জিনিয়াৰ নহয় কালি কৈছে এক্সেপশ্যনেল অৰ্থাৎ কিছুমান হয় কথাটো স্বীকাৰ কৰিছে এক্সেপশ্যন মানে কি হয় হয় কিছু হৈ আছে আৰু হোৱা নাই কিছু হৈ আছে এইটোতো আমিও কওঁ মাদ্ৰাছাত পঢ়ে মুছলমানৰ 2% ল'ৰা ছোৱালী মুসলমানের 98% লড়া ছোৱালী স্কুল কলেজত পড়ে এই যে আমার লড়া ছোৱালী স্কুল কলেজত পড়ে তারপর আপনি কিমান জন ডক্টর বনাইছে আর 2% লড়া ছোৱালী মাদ্রাসাত পড়ে এই সকলের গোটেইখিনি আপনি ডক্টরে বনাব লাগে মাদ্রাসা থেকে বন্ধ করব নয় মাদ্রাসা তো সাংবিধানিক অধিকার মুসলমান সকলের সংস্কৃত টুল বিলাক আছে বা বিভিন্ন ধর্মাবলম্বী মানুষের ধর্মীয় অনুষ্ঠান আছে এইবিলাক চলিব ভারতের সংবিধান আর্টিকেল 30 আপনার ভারতবর্ষত বসবাস করা প্রত্যেক জাতি জনগোষ্ঠী ধর্মাবলম্বী মানুষ নিজের রিলিজন নিজের ধর্মীয় গ্রন্থ পড়াবলৈ তেখেত সকলে অনুষ্ঠান প্রতিষ্ঠা করিব পাৰে